नमस्कार बंधु बान्धवी मोर चेनेल स्वागत बंधु बान्धवी मंगलबारे जिकोनो समय एबार उच्चारण करक एतिनि शब्द जीवन जी विचारे सेइ लाभ करिब पारिब तारे दुटामान कथा लै आपोनालोकर ऊरत उपस्थित हैछो बंधु बान्धवी मंगलबार दिनटि हनुमानजीर दिन हिसाबे मना हय एइ पवित्र दिनटि हनुमानजीक पूजा प्रार्थना करिले हनुमानजी अत्यन्त सन्तुष्ट हय आरु भक्तक दुहात भरि आशीर्वाद प्रदान करे एइ मंगलबार दिनटि हनुमान चालीसा पाठ करा अधिक महत्व আছে এই মঙ্গলবার দিনটিত হনুমান চালিসা পাঠ করিলে সকলো দুঃখ দুর্গতি দূর হয়ে যায় হনুমানজি রাম ভক্তর নামেরে জনা যায় আর হনুমানজি এনে এজন ভগবান যে ভক্তর পূজাত অতি শীঘ্রে প্রসন্ন হয়ে যায় এবার যদি কোনো ব্যক্তি হনুমানজির শরণলৈ আহি যায় তেওঁ সকলো দুঃখ দূর হয়ে যায় আর লগতে শ্রীরাম আর ভগবান শিবর অশেষ কৃপা প্রাপ্ত হয় মঙ্গলবারে হনুমানজি ক্ষুদ্ধ মনেরে পূজা করার ফলত ব্যক্তির সকলো চিন্তাই দূর হয়ে যায় আর লগতে সকলো কামতেই সফলতা অর্জন করিব পারে আজি আপোনালোকৰ ওচৰত হনুমানজির এনেকুৱা এটি গুপ্ত মন্ত্র কবলৈ গৈ আছো যিটো নিয়মিতভাবে জপ করিলে অত্যন্ত সফল লাভ হয় লগতে ধনৰ দেৱী মা লক্ষ্মীৰ কৃপাও আপোনাৰ ওপৰত থাকিব আৰু আপোনাৰ জীৱনৰ সকলো ইচ্ছাই পূৰ্ণ হ'ব এই মন্ত্ৰটি হৈছে ওম হোং হনুমতে নমঃ এই মন্ত্ৰটি একৈশ বাৰ জপ কৰিব এই মন্ত্ৰটি জপ কৰিলে হনুমানজি অত্যন্ত সন্তুষ্ট হয় হনুমান মন্দিৰত বা আপোনাৰ ঘৰতেই এই মন্ত্ৰটি জপ কৰিব পাৰিব এই মন্ত্ৰটি জপ কৰাৰ ফলত আপোনাৰ বেয়া সময়বোৰ